অসমীয়া ভাষা সাহিত্যৰ প্ৰতি দীৰ্ঘকাল সেৱা আগবঢ়াই অহা সুমিষ্টভাষী এগৰাকী সুলেখিকা, এগৰাকী শিক্ষাগুৰুৰ জন্মদিন। প্ৰজ্ঞাৰ সাধিকা তথা দৰং মহাবিদ্যালয়ৰ অৱসৰপ্ৰাপ্ত উপাধ্যক্ষ ডক্টৰ স্বাধীনতা মহন্তৰ 70 সংখ্যক উপজা দিনটোত মঙলবাৰে তেজপুৰ সাহিত্য সভা ভৱনত উন্মোচিত হয় 30খনকৈ নতুন গ্ৰন্থ। মঙলবাৰে বিয়লি ডক্টৰ মহন্তৰ জীৱন পৰিক্ৰমা আৰু সৃষ্টিৰাজিক সামৰি এখন অভিনন্দন গ্ৰন্থ প্ৰকাশৰ বাবে সম্পাদনা সমিতিখন পূৰ্ণাংগৰূপে গঠন কৰা হয়। সদৌ অসম লেখিকা সমাৰোহ সমিতি, শোণিতপুৰ জিলা সাহিত্য সভা, তেজপুৰ সাহিত্য সভা, সাংস্কৃতিক সংস্থা সুদৰ্শন অসম, দৰং মহাবিদ্যালয়ৰ অসমীয়া বিভাগৰ প্ৰাক্তন ছাত্ৰ ছাত্ৰীসকলৰ সহযোগত মুক্তিযুঁজাৰু শৰৎ চন্দ্ৰ শৰ্মা ফাউণ্ডেশ্যন আৰু প্ৰজ্ঞা প্ৰকাশনৰ উদ্যোগত প্ৰকাশ হৈ ওলাব এই অভিনন্দন গ্ৰন্থখন। আজিৰ সভাত এই বিশেষ গ্ৰন্থখনৰ সম্পাদনা সমিতিখন পূৰ্ণৰূপত গঠন কৰা হয়। ৰাজ্যখনৰ এগৰাকী বিশিষ্ট লেখিকা ডক্টৰ মহন্তক এই সভাতে 70 সংখ্যক জন্মদিনৰ বাবে ওলগ জনোৱা হয়। এই সভাত ডক্টৰ মহন্তৰ শিশু কবিতা পুথি আৰু এখন শিশু উপন্যাস মৌ গুণ গুণ আৰু বল আগুৱাই বলৰ উন্মোচন কৰা হয়। পুথি দুখন উন্মোচন কৰে ক্ৰমে ৰাজ্যৰ আন এগৰাকী বিশিষ্ট শিশু সাহিত্যিক দিলীপ কুমাৰ বৰুৱা আৰু সাহিত্যিক গুণকান্ত বৰুৱাই। ইয়াতে ডক্টৰ মহন্তৰ ছাত্ৰ অলক শৰ্মাৰ কবিতা পুথি ক্ৰমশ নদীখন উন্মোচন কৰা হয়। তেজপুৰ সাহিত্য সভাৰ সভাপতি ডক্টৰ ভূপেন শইকীয়াৰ পৌৰহিত্যত অনুষ্ঠিত সভাত অভিনন্দন গ্ৰন্থখনৰ সম্পাদনা সমিতিৰ সভাপতি ডক্টৰ চাৰু চহৰীয়া নাথ, যুটীয়া সম্পাদক পংকজ বৰুৱা আৰু ডক্টৰ দুলাল চন্দ্ৰ দাস আদিসকলৰ লগতে বহুকেইজন বিশিষ্ট ব্যক্তি উপস্থিত থাকে।